হাই গাইজ, আজি মই আপোনালোকৰ ওচৰলৈ আনিলোঁ ইলিছ মাছৰ ৰেচিপি আৰু মাছখিনি ধুই ধাই একেবাৰে ৰেডি কৰি থৈ দিছোঁ। আৰু এইফালে শুকান জ্বালা, কেঁচা জ্বালা আৰু সৰিয়হ বটি কেনে এটা পেষ্ট বনাই ল'ম ধুনীয়াকৈ। হৈ গ'ল পেষ্টটো ৰেডি আৰু এইখিনি মাছত দি দিলোঁ। এইবাৰ এইখিনিত দিম নিমখখিনি দিলোঁ আৰু এইবাৰ গুড়া জ্বালা দি কেনে তাৰপিছত সৰিয়হ তেল দি দিলোঁ আৰু এইখিনি ধুনীয়াকৈ সানি ল'ম। মই অকণমান কালাৰ হ'বৰ কাৰণে কাশ্মীৰী ৰেড চিলি পাউডাৰটো দিছোঁ আৰু এইটো নিদিলেও হয়, মই অকণমান কালাৰ হ'বৰ কাৰণে দিলোঁ আৰু এইটোত জ্বলা নাথাকে, অকল কালাৰহে হয়। তো এইটো দি কেনে ধুনীয়াকৈ এতিয়া সানি ল'ম মাছখিনি। গেছৰ ফ্লেম অন কৰি কেনে কেৰাহী দিলোঁ, কেৰাহীটো গৰম হোৱাৰ পিছত মিঠাতেল দিলোঁ, তাৰপিছত এতিয়া চম্বাৰ দিম, তো কালা জিৰা দিলোঁ, দি কেনে মাছখিনি এতিয়া ইয়াতে এড কৰি দিম। মাছখিনি দি কেনে এতিয়া লৰাই দি আছোঁ আৰু অকণমান লৰাই দি তাৰপিছত পানী দিব লাগিব। মাছ য'ত ৰাখিছিলোঁ সেইটোতে পানী লৈ কেনে মছলাখিনি ধুই দি আছোঁ আৰু পানী বেছিকৈ দিম। মাছখিনি ডুব যোৱাকৈ পানী দিম বেছিকৈ আৰু মিডিয়াম ফ্লেমত হৈ থাকিব দিম। ঢাকনি নিদিয়াকৈ খোলাতে মিডিয়াম ফ্লেমত হৈ থাকিব দিম আৰু বেছিকৈ পানী দিলে মাছটো সিজি নিমখ জ্বলা চব ভিতৰত ধুনীয়াকৈ সোমাই যাব। পানী কমি কেনে তেল ওপৰলৈ উঠি আহিলে গেছৰ ফ্লেম অফ কৰি দিম আৰু এনেকৈ হৈ থাকক। পানীখিনি শুকাই গৈছে আৰু তেল ওপৰলৈ উঠি আহোঁতে মই গেছৰ ফ্লেম অফ কৰি দিলোঁ আৰু ধুনীয়া এটা টেষ্টি ইলিছ মাছৰ ৰেচিপি ৰেডি।